আগতে জেঠৰ বাৰখৰ প্ৰচণ্ড গৰমে দহিছে ৰাজ্য তাপমাত্ৰা 40 ডিগ্ৰীলৈ বৃদ্ধি পোৱাৰ সম্ভাৱনা বহাগ মাহতে প্ৰচণ্ড গৰমে দহিছে ৰাজ্যবাসী বহাগৰ ৰিপৰিপ মলয়া যেন এতিয়া গল্প কবিতাৰ হেঁপাহা বহাগতে জেঠৰ বাৰখৰ উপলব্ধি কৰিছে ৰাজ্যবাসীয়ে যদিও মাজে মাজে বৰষুণ দিছে তথাপিও কমা নাই গৰমৰ মাত্ৰা এই গৰমে প্ৰভাৱ পেলাব নেকি নিৰ্বাচনত গ্ৰীষ্ম প্ৰবাহক লৈ চিন্তিত নিৰ্বাচন আয়োগ চিন্তিত কেন্দ্ৰ চৰকাৰ দেশত সাধাৰণ নিৰ্বাচনৰ সময়ত হোৱা গ্ৰীষ্ম প্ৰবাহে প্ৰভাৱ পেলাব নেকি ভোটদান প্ৰক্ৰিয়াত তাক লৈ ইতিমধ্যে দুবাৰকৈ অনুষ্ঠিত হৈছে বৈঠক 26 এপ্ৰিলত দেশত দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন মাজত আছে এটা দিন ভোট গ্ৰহণৰ দিনটোত প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহ হলে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগ আৰু দুৰ্যোগ প্ৰশমন বিভাগক সষ্টম হৈ থাকিবলৈ নিৰ্দেশ দিছে নিৰ্বাচন আয়োগে কেৱল অসমতেই নহয় উত্তৰ পূৰ্বাঞ্চলৰ আন ৰাজ্যসমূহতো একেই পৰিৱেশ নিৰ্বাচনৰ ভৰপক সময়ত উৎকট গৰমে দহিছে ত্ৰিপুৰাক 26 এপ্ৰিলত হ'ব লগা পূব ত্ৰিপুৰা সমষ্টিৰ নিৰ্বাচনৰ পূৰ্বে পাৰাস্তম্ভই জুৰুলা কৰিছে জনজীৱন দিনৰ ভাগত 40 ডিগ্ৰী চেণ্টিগ্ৰেডলৈ বাঢ়িছে তাপমাত্ৰা আনকি নিশাৰ ভাগতো কমা নাই গৰম প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহে স্তব্ধ কৰিছে সমগ্ৰ ত্ৰিপুৰাৰ জনজীৱন ইতিমধ্যে ত্ৰিপুৰা চৰকাৰে জাৰি কৰিছে সতৰ্কবাণী পুৱা 10 বজাৰ পৰা 1 বজাৰ ভিতৰত ৰাইজক বাহিৰ নোলাবলৈ আহ্বান জনাইছে ত্ৰিপুৰা চৰকাৰে ৰাজ্যখনৰ ৰাজহ বিভাগৰ অতিৰিক্ত সচিবে জাৰি কৰিছে সাৱধানবাণী আগন্তুক দিনকেইটাত গৰমৰ মাত্ৰা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে সেয়ে পৰ্যাপ্ত পৰিমাণে পানী বা জুলীয়া দ্ৰব্য গ্ৰহণ কৰিবলৈও পৰামৰ্শ দিছে দুৰ্যোগ নিয়ন্ত্ৰণ আৰু প্ৰশমন বিভাগে লগতে এই দিনকেইটাত চাহ কফি মাদক দ্ৰব্য সেৱনৰ পৰাও বিৰত থাকিবলৈ আহ্বান জনাইছে বিভাগীয় কৰ্তৃপক্ষই কৃষকসকলকো এইকেইটা দিনত পথাৰলৈ নাযাবলৈ পৰামৰ্শ দিছে ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট বহাগতে জেঠৰ বাৰখৰ প্ৰচণ্ড গৰমে দহিছে ৰাজ্য তাপমাত্ৰা 40 ডিগ্ৰীলৈ বৃদ্ধি পোৱাৰ সম্ভাৱনা বহাগ মাহতে প্ৰচণ্ড গৰমে দহিছে ৰাজ্যবাসী বহাগৰ ৰিপৰিপ মলয়া যেন এতিয়া গল্প কবিতাৰ হেঁপাহা বহাগতে জেঠৰ বাৰখৰ উপলব্ধি কৰিছে ৰাজ্যবাসীয়ে যদিও মাজে মাজে বৰষুণ দিছে তথাপিও কমা নাই গৰমৰ মাত্ৰা এই গৰমে প্ৰভাৱ পেলাব নেকি নিৰ্বাচনত গ্ৰীষ্ম প্ৰবাহক লৈ চিন্তিত নিৰ্বাচন আয়োগ চিন্তিত কেন্দ্ৰ চৰকাৰ দেশত সাধাৰণ নিৰ্বাচনৰ সময়ত হোৱা গ্ৰীষ্ম প্ৰবাহে প্ৰভাৱ পেলাব নেকি ভোটদান প্ৰক্ৰিয়াত তাক লৈ ইতিমধ্যে দুবাৰকৈ অনুষ্ঠিত হৈছে বৈঠক 26 এপ্ৰিলত দেশত দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন মাজত আছে এটা দিন ভোট গ্ৰহণৰ দিনটোত প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহ হলে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগ আৰু দুৰ্যোগ প্ৰশমন বিভাগক সষ্টম হৈ থাকিবলৈ নিৰ্দেশ দিছে নিৰ্বাচন আয়োগে কেৱল অসমতেই নহয় উত্তৰ পূৰ্বাঞ্চলৰ আন ৰাজ্যসমূহতো একেই পৰিৱেশ নিৰ্বাচনৰ ভৰপক সময়ত উৎকট গৰমে দহিছে ত্ৰিপুৰাক 26 এপ্ৰিলত হ'ব লগা পূব ত্ৰিপুৰা সমষ্টিৰ নিৰ্বাচনৰ পূৰ্বে পাৰাস্তম্ভই জুৰুলা কৰিছে জনজীৱন দিনৰ ভাগত 40 ডিগ্ৰী চেণ্টিগ্ৰেডলৈ বাঢ়িছে তাপমাত্ৰা আনকি নিশাৰ ভাগতো কমা নাই গৰম প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহে স্তব্ধ কৰিছে সমগ্ৰ ত্ৰিপুৰাৰ জনজীৱন ইতিমধ্যে ত্ৰিপুৰা চৰকাৰে জাৰি কৰিছে সতৰ্কবাণী পুৱা 10 বজাৰ পৰা 1 বজাৰ ভিতৰত ৰাইজক বাহিৰ নোলাবলৈ আহ্বান জনাইছে ত্ৰিপুৰা চৰকাৰে
ৰাজ্যখনৰ ৰাজহ বিভাগৰ অতিৰিক্ত সচিবে জাৰি কৰিছে সাৱধানবাণী। আগন্তুক দিনকেইটাত গৰমৰ মাত্ৰা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে, সেয়ে পৰ্যাপ্ত পৰিমাণে পানী বা জুলীয়া দ্ৰব্য গ্ৰহণ কৰিবলৈও পৰামৰ্শ দিছে দুৰ্যোগ নিয়ন্ত্ৰণ আৰু প্ৰশমন বিভাগে। লগতে এই দিনকেইটাত চাহ কফি মাদক দ্ৰব্য সেৱনৰ পৰাও বিৰত থাকিবলৈ আহ্বান জনাইছে বিভাগীয় কৰ্তৃপক্ষই। কৃষকসকলকো এইকেইটা দিনত পথাৰলৈ নাযাবলৈ পৰামৰ্শ দিছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।